মই মোৰ নামদ আলী ৰহমত উল্লালাই মৰকজুল ওলোম জুলীয়াৰ পৰা মই কৈ আছোঁ মই মাদ্ৰাছাৰ মুটুমিম হওঁ মই মাননীয় মুখ্যমন্ত্ৰী চাহক ক'ব বিচাৰিছোঁ মই নিউজ বাতৰিত শুনি আছোঁ যে মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰাইভেট মাদ্ৰাছাবিলাক বন্ধ কৰি দিব এনেকুৱা শুনি আছোঁ সন্মানীয় মুখ্যমন্ত্ৰী চাহাব আমি এই মাদ্রাসাত আমার ধর্মীয় কিতাব কোরআন আমি শিক্ষা দিউ মুখস্থ করাও আর লগতে বিজ্ঞান ইংরাজি অঙ্ক এইবিল আমি শিক্ষা দি ইয়ারপরা ছাত্র বাহির হয়ে পেলাই মেট্রিক পরীক্ষা হায়ার সেকেন্ডারি পরীক্ষা দিয়ে পেলায় ডক্টরও হয়ে আছে আর এই মাদ্রাসা প্রাইভেট মাদ্রাসাবিল যদি আপনি বন্ধ করে দিয়ে বৃহৎ ক্ষতি হব আমাৰ ধৰ্মৰ বহুত ক্ষতি হ'ব আমি অনুৰোধ জনাওঁ মুখ্যমন্ত্ৰী চাহাবলৈ যাতে আমাৰ এই প্ৰাইভেট মাদ্ৰাছাবিলাক বন্ধ কৰি নিদিয়ে ইতিমধ্যে আমি শুনা পাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে ব্যক্তিগত মাদ্ৰাছাসমূহ বন্দী কৰি বন্ধ কৰিব ওলাইছে এই মাদ্ৰাছাসমূহ বন্ধ কৰাৰ কোনো যুক্তি নাই কাৰণ এই মাদ্ৰাছাসমূহত ইয়াত কুৰাণ শিক্ষা দিয়া হয় কুৰাণ শিক্ষাৰ লগে লগে চৰকাৰী পাঠ্যক্ৰমৰ মূল কিতাপসমূহ ইয়াতে পঢ়োৱা হয় এই মাদ্ৰাছা ছাত্ৰবিলাক পঢ়ি পেলাই বহুত ছাত্ৰ চৰকাৰী চাকৰি কৰি আছে ডক্টৰ ইঞ্জিনিয়াৰো হৈছে গতিকে যিখন অনুষ্ঠানৰ পৰা ছাত্ৰ ওলাই গৈ পেলাই চৰ চৰকাৰী চাকৰি পায় যিখন স্কুলৰ পৰা মাদ্ৰাছাৰ পৰা ছাত্ৰ ওলাই গৈ পেলাই ডক্টৰ ইঞ্জিনিয়াৰ হয় গতিকে সেই মাদ্ৰাছাসমূহ বন্ধ থকাৰ কি যুক্তি আছে এই মাদ্যসমূহ আমি জনাত প্ৰায় শ শ বছৰ ধৰি চলি আছে গতিকে এনে সিদ্ধান্ত মানে আচৰিত কথা এনে সিদ্ধান্ত কিয় ল'বলগীয়া হৈ আছে নাজানো এই অনুষ্ঠানসমূহ জীয়াই থাকিলে নিশ্চয় ৰাইজৰ বহুত উপকৃত হ'ব আৰু শিক্ষাৰ ক্ষেত্ৰত বহুত আগবাঢ়ি যাব মই নগাঁও জিলা জুমিয় আহিলি হাইছৰ সভাপতি হিচাপে আৰু এজন ধৰ্মীয় মাদ্ৰাছাৰ প্ৰিন্সিপাল হিচাপে মই তেখেতৰ এই ক এই ক তেখেতৰ এই কথাটোৰ প্ৰতিবাদ কৰিছোঁ গৰিহণা দিছোঁ তেওঁ বুজা নাই তেওঁ এজন মুখ্যমন্ত্ৰী হিচাপে কথাটো বুজিব লাগিছিল মাদ্ৰাছা মানে কি মাদ্ৰাছা শব্দটো বুজিব লাগিছিল তেওঁ এজন মুখ্যমন্ত্ৰীয়ে তাৰ নিজৰ দেশৰ যিমান ভাষা আছে সকলো ভাষাৰ জ্ঞান থাকিব লাগে মাদ্ৰাছা মানে শিক্ষা কেন্দ্ৰ এতিয়া ধৰ্মীয় তেওঁ কৈছে গোটেই মাদ্ৰাছাবিলাক তদন্ত কৰি চাক সোধো একমাত্ৰ ধৰ্মীয় শিক্ষা নহয় তাত জেনেৰেল শিক্ষা আছে ছাইন্সৰ শিক্ষা আছে আমাৰ এই মাদ্ৰাছাৰ পৰা লিখা পঢ়া কৰি মানুহ এম বি বি এছ হৈছে ইঞ্জিনিয়াৰ হৈছে ডক্টৰ হৈছে বহুত উন্নত ধৰণৰ লিখা পঢ়া কৰিছে ভাৰতবৰ্ষত আৰু এটা কথা জনাই দিছোঁ আমি মুখ্যমন্ত্ৰী চাহাবক জনাইছোঁ আৰু গোটেই অসমবাসী ৰাইজক জনাইছোঁ যে আমাৰ এতিয়া এই স্কুলত চৰকাৰী স্কুলত লিখা পঢ়া কৰিলে এটা ছাত্ৰও স্কুলত লিখা পঢ়া কৰি পাছ কৰিব নোৱাৰে যেতিয়ালৈকে টিউচন নকৰে আৰু আমাৰ যিমান মাদ্ৰাছা আছে সকলো মাদ্ৰাছাত লিখা পঢ়া কৰি আছে আমাৰ ছাত্ৰ কোনো টিউশ্যনৰ প্ৰয়োজন নাই আমি যিটো শিক্ষক ইংৰাজী শিক্ষা দিছোঁ অংক শিক্ষা দিছোঁ আমি ছায়েঞ্চ ছ'চিয়েল শিক্ষা দিছোঁ আমাৰ মাদ্ৰাছাৰ শিক্ষাই যথেষ্ট হয় টিউশ্যনৰ প্ৰয়োজন নহয় আৰু স্কুলৰ স্কুলৰ ছাত্ৰ ছাত্ৰীতকৈ আমাৰ মাদ্ৰাছা ছাত্ৰবিলাকে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী বি এ পাছ কৰাত অধিক নম্বৰ লাভ কৰে এইটো সকলোৱে জানে মিডিয়াত প্ৰকাশ পাইছে কিন্তু তেখেতে এই কথাটো কোৱাটো এইটো এটা সম্প্ৰদায়িকতা হৈছে আৰু এই কথাটো ক'ব নালাগিছিল তেওঁ এজন মুখ্যমন্ত্ৰী আমাৰ এই দেশৰ প্ৰতিনিধি দায়িত্বভাৰ গতিকে আমাৰ মুৰববী হিচাপে আমাৰ এইটো বজাই ৰাখিব লাগিছিল মাদ্ৰাছা তেওঁৰ জন্মৰ বহুত আগৰ পৰাই চলি আহিছে ভাৰত স্বাধীন নহয় ব্ৰিটিছ জমানাৰ পৰা চলি আহিছে যেতিয়া মানুহ জন্ম হৈছে তেতিয়াৰ পৰাই মাদ্ৰাছা চলি আহিছে সেই মাদ্ৰাছাটো তেওঁ কিয় বন্ধ কৰি দিব আৰু ক'লেও বন্ধ কৰিব নোৱাৰে এইটো সম্ভৱপন্ন নহয় এইটো সম্প্ৰদায় এটা কথা কৈছে গতিকে আমি মাননীয় মুখ্যমন্ত্ৰী চাহাবক অনুৰোধ জনাইছোঁ আৰু এই কথাটো গৰিহণা দিছোঁ এই কথাটো তেওঁ উঠাই ল'ব লাগে মাদ্ৰাছা যদি তেওঁ কৈছে তেওঁতো ভাৰতবৰ্ষৰ এটা প্ৰদেশৰ মুখ্যমন্ত্ৰী তো মই সুধিছোঁ যে আপোনাৰ বিজেপি চৰকাৰৰ অন্তৰ্গত ভাৰতবৰ্ষৰ সকলো ষ্টেটত যে মাদ্ৰাছাৰ পজিশ্যনবিলাক আপোনাৰ জানিব লাগিছিল ইউ পি মাদ্ৰাছাবিলাক চৰকাৰে চলায় বিহাৰৰ মাদ্ৰাছা চৰকাৰে চলায় উত্তৰ প্ৰদেশ চৰকাৰে চলান হাৰিয়ানা চৰকাৰে চলান পাঞ্জাৱ চৰকাৰে চলান দিল্লী চৰকাৰে চলান মুম্বাই চৰকাৰে চলান ভাৰতৰ সকলো ষ্টেটৰ মাদ্ৰাছাবিলাক চৰকাৰে দৰমহা দিয়ে চৰকাৰে লিখা পঢ়াত সহায় কৰে ঘৰ দৰ বনাই দিয়ে আৰু আমাৰ এজন মুখ্যমন্ত্ৰী চাহাবে কৈছে মাদ্ৰাছা ভাঙি দিব লাগে এতিয়া কোনটো আমি মানিম মোদী আৰু অমিত শ্বাহ কৈছে মুখ্যমন্ত্ৰীয়ে কৈছে সকলো মুখ্যমন্ত্ৰীয়ে কৈছে মাদ্ৰাছা সহায় কৰিব লাগে মাদ্ৰাছাত লিখা পৰা ভাল হয় মাদ্ৰাছাত হয় আদৰ্শৱান মানুহক মাদ্ৰাছা ভদ্ৰতা শিক্ষানো হয় আদৰ্শমান বনোৱা হয় আৰু যিটো আদৰ্শ মাদ্ৰাছাত লিখা পঢ়া কৰি শিকে এইটো কোনো স্কুলত শিক্ষা দিয়া নহয় মানুহক মানুহ বনাই দিয়া ইঞ্চানকৈ ইঞ্চানিয়াত জনা ইয়ে একমাত্ৰ মাদ্ৰাছাকাৰ কামহে গতিকে সকলো ষ্টেট ভাৰতৰ মাদ্ৰাছাত সহায় কৰে তেওঁ কৈছে ভাঙি দিব এতিয়া কথাটো বুজা নাই তেওঁটোৱে সঁচা হৈছে না নৰেন্দ্ৰ মোদী চাহ ডাঙৰীয়া আমাৰ প্ৰধানমন্ত্ৰী অমিত শ্বাহ প্ৰধানমন্ত্ৰী উৰিষ্যা ইউ পিৰ মুখ্যমন্ত্ৰী তেওঁলোকে মা সহায় কৰিছে তেওঁ কৈছে ভাঙি দিব এতিয়া আমি কথাটো বুজা নাই গতিকে অনুৰোধ কৰিছোঁ তেওঁ যেন বস্তুটো বুজাই দিয়ে আইনৰ ভিত্তিত নিয়মৰ ভিত্তিত যেন তেওঁ কথা কয় সেই কথাটো আমি সন্মান জনাইছোঁ গতিকে অনুৰোধ কৰিছোঁ এনেকুৱা কথা নকয় আৰু মাদ্ৰাছাৰ আইন সংগতভাৱে মাদ্ৰাছাত সহায় কৰাৰ কাৰণে তেখেতক টানি অনুৰোধ জনাই মোৰ বক্তব্য শেষ কৰিছোঁ